বাঢ়িছে, নিশ্চয় বাঢ়িছে। আগতেতো আমাৰ নিয়মিতভাৱে পিটি চলিয়ে থাকে, কিন্তু মাননীয় আৰক্ষী অধীক্ষকৰ নিৰ্দেশৰ পিছত আমি ছিলেক্ট কৰি লৈছোঁ, মানে চবৰে ৱেইট জুখিলোঁ, জুখি পেলাই যিখিনি অভাৰৱেইট মানুহ আছে সেইখিনি আমি ৰিজাৰ্ভলৈ ক্লজ কৰি পেলাই ইয়াতে তেওঁলোকক নিয়মিতভাৱে অনুশীলন কৰাই আছোঁ আৰু তেওঁলোকৰ ৱেইটটো আমি মেজাৰ কৰি আছোঁ, কাৰ কিমান কমিছে, কিমানখিনি ইম্প্ৰুভ হৈছে, তো ইম্প্ৰুভমেণ্ট যথেষ্ট দেখা গৈছে। বহুত আৰক্ষীৰ ওজন নিশ্চয় হয় বহুতৰে কমিছে, মানে মানুহলৈ মানে হেৰি কৰি আৰু বস্তুটো ভেৰি কৰে ৱেইট কমাটো, ধৰক কিছুমানৰ বেছি শকত মানুহখিনি 5 কেজিলৈকে কমিছে আৰু বাকী যিখিনি 2-3 কেজি কমিছে তেনেকৈ কমিছে, যথেষ্ট কমিছে। ডিজিপি ছাৰৰ যিটো পদক্ষেপ নিশ্চয় প্ৰশংসনীয়, হয় হয় নিশ্চয় প্ৰশংসনীয়, কাৰণ আমাৰ শিকা আৰক্ষীত মানুহবিলাক ফিট হ'লে বেছি ভাল, ধৰক আমি অপৰাধীৰ লগত এনি টাইম লাগি থাকিব লাগে, তো ফিট হ'লে আমাৰ নিজৰ কাৰণে সুবিধা হয় আৰু নিজৰ শাৰীৰিকভাৱেও মানে ধৰক ফিট থকাটো প্ৰয়োজনীয়, আজিকালি বেমাৰ আজাৰ হৈ থাকে, গতিকে নিশ্চয়কৈ প্ৰশংসনীয় পদক্ষেপ লৈছে বুলি ক'ব লাগিব ছাৰ। হয় কমিছে, বহুত কমিছে, হয় মানে যিবিলাক হাই প্ৰেছাৰ মানুহ আছে তেওঁলোকৰ প্ৰেছাৰবিলাক কমিছে আৰু চুগাৰবিলাকো কণ্ট্ৰলত আহিছে। আপোনালোকৰ নিয়মিত আছিলে আগৰ পৰা নিয়মিত আছিলে, কিন্তু এতিয়া মানে আমি মানে যিখিনি অভাৰৱেইট মানুহ আছে কিছুমান থানাত থাকিলে ধৰক নাহে, ৰিজাৰ্ভত থকাখিনিতো চলি থাকে, তো থানাত থকা মানুহখিনি আমি ক্লজ কৰি পেলাই এতিয়া ইয়াতে কৰাই আছোঁ। জিলাৰ যিমান মেদবহুল আৰক্ষী আছে, হয় হয় চবকে আমি বেটছ ৱাইজ মাতি ইয়াতে অনুশীলন কৰাই আছোঁ, আমি এমাহৰ পৰাই চলি আছে আমাৰ এতিয়াখিনি। বহুতৰে কমিলে, কমিছে হয় বহুতৰ কমিছে, হয় কমিছে। 78 আছিলে মোৰ, 78 হয় এতিয়া, এতিয়া বৰ্তমান 74। এতিয়া কাম কাজ কৰাতে নিশ্চয় সুবিধা ভাল লাগিছে, ভাল লাগিছে, বহুত ভাল লাগিছে, আগতকৈ আৰু কমিলে, আৰু ভাল লাগিব, আৰু ভাল লাগিব। ডিজিপি ছাৰৰ যিটো পদক্ষেপ, যিটো নিৰ্দেশ, হয় সেইটো নিশ্চয় আপোনালোকক উপকৃত কৰিব, একদম খুব সুন্দৰভাৱে আমাৰ আমি উপকৃত হৈছোঁ। বিশেষকৈ আমি ৱেটটোক লৈ চিন্তা কৰি আছিলোঁ অলপ, এতিয়া যথেষ্টখিনি কমিছে, ভাল লাগিছে। মোৰ 64 আছিলে, এতিয়া আপোনাৰ কমি গৈছে, 5 কেজি কমিলে, সেইটো আৰু 5 কেজি কমিলে, হয় বহুত ভাল লাগিছে, মানে আৰু আগতকৈ অলপ পাতলা পাতলা লাগিছে, মানে আৰু ৱেটটো কমি যোৱাৰ বাবে। আৰু আগতে আমি তেনেকুৱাকৈ মাজে সময়ে কেতিয়াবা কৰোঁ, বাট ডিজিপি ছাৰৰ যিটো আমি আদেশ পাইছোঁ সেইটো কৰাৰ পৰা আমাৰ খুবেই কৰা হৈছে, সদায় আমি আহোঁ ইয়াতে কৰিবলৈ ৰাতিপুৱা, হয় ৰাতিপুৱা আমি সদায় 5টা বজাত আহোঁ, 1 ঘণ্টা আমাৰ ইয়াতে প্ৰেক্টিচ হয়, তাৰপিছত আমি আৰু ছুটি হয় আমি ৰুমত যাওঁ, সেইটোৱে। বেমাৰ আজাৰ মানে তেনেকুৱা যিসকল আৰক্ষীৰ মানে আছে অসম পুলিচত, তেওঁলোকৰ যি মানে কিছুমানৰ হয়তো ফিটনেছটো ভাল নাই, তেওঁলোকৰ বাবে এইখিনি সুবিধা কৰি দিছে, খুবেই বহুত ভাল হৈছে কৰি দিয়াৰ বাবে, অসম পুলিচত তেনেকুৱা ভাল ব্যক্তি থাকিলে ভাল হয় আৰু। আজিকালি বহুতৰে প্ৰেছাৰ হয়, হয় ডায়েবেটিছ হয়, হয় এওঁলোকৰ তেওঁলোক যিখিনি আমাক ৰাতিপুৱা ব্যায়াম কৰা হয় সেইখিনি জৰিয়তে বহুতখিনি উপকৃত হ'ব পৰা যায় সেইখিনি কৰিলে আৰু। মই 63 আছিলে আগতে, এতিয়া মই 3 কিলো কমিছে, 60 হৈছে। এতিয়া কেনেকুৱা অনুভৱ কৰে? এতিয়া ভাল এটা অনুভৱ, আমি সদায় এনেকুৱা কৰি আছোঁ পিটি, ৰাতিপুৱা সদায় আমি 4:30 আহোঁ, 5টাত ইয়াতে ফিল্ডত আহি পাওঁ, 5:30 পৰা আৰু আমাৰ আৰম্ভ হয়, 6:30 বজালৈকে সদায় পিটি হয়, ৰবিবাৰে নাথাকে পিটিটো। চলা ফুৰা কৰাতে সুবিধা বেছি, হয় সুবিধা আগতকৈ বহুত সুবিধাজনক, ভাল এটা অনুভৱ আৰু। ডিজিপি ছাৰৰ যিটো নিৰ্দেশ, সেই নিৰ্দেশ পোৱাৰ পিছত আপোনালোকে অনুশীলন বেছিয়ে কৰে? অলপ বেছি চলি আছে, কিন্তু আমাৰ এইটো পিটি পিৰিয়ডটো আমাৰ সদায় চলিয়ে থাকে আগৰ পৰাই। পূৰ্বৰ পৰাই আপুনি ব্যায়াম কৰেনে? হয় কৰোঁ, ভাল লাগে, কাম কাজ কৰাতে সুবিধা বেছি, সুবিধা কিবা আপোনাৰ হাই প্ৰেছাৰ বা নাই? একো নাই, একো নাই।